ধিমক যোগানৰ নামত এটা কেলেংকাৰী সংগঠিত হোৱা বুলি ক'ব লাগিব আৰু প্ৰথম অৱস্থাত আপুনি যোগান ধৰিছে আচলতে নিমখ হাৰাম কৰে মানে নিমখ হাৰাম বুলি ক'লে এতিয়া কাক আপোনালোকৰ কথাখিনিতে ওলাই পৰিব নিমখ একচুৱেলি যোগান ধৰা নাছিলোঁ মই পাঁচটা ব্যৱসায়িক প্ৰতিষ্ঠান ব্যৱসায়িক গোষ্ঠীয়ে অসম ডেকাগাঁও ষ্টেচনলৈ নিমখ আনিছে তাতে 2015 চনৰ পৰা মই ব্যৱসায়ত মানে তেওঁলোকক শ্ৰমিকৰ যোগান ধৰিছিলোঁ গাড়ী যোগান ধৰিছিলোঁ 2015ৰ পৰা 2020লৈকে ঠিকেই কৰিলোঁ এই 2020 চনৰ ক'ভিড কালত লকডাউন হৈছিলে তেতিয়া মই জিলা প্ৰশাসনৰ পৰা অনুমতি লৈ পেলাই কাম কৰি আছিলোঁ তেতিয়া আপোনাৰ বিজেপিৰ কিছুমান মানুহৰ চকু পৰিলে দুজন ব্যক্তি আহিলে মোক ক'লে আপুনি কামৰ পৰা আঁতৰি দিয়ক আমাৰ মানুহে কাম কৰিব তেতিয়া মই অমান্তি হ'লোঁ কাৰণ মোৰ ঘৰ ডেকাৰগাঁৱতে মোৰ সন্মুখতে ষ্টেচনটো মই কাম কৰি আছোঁ আৰু মই লিগেল কাম কৰি আছোঁ তেওঁলোক তেতিয়া ক'লে যেন আমাক কমিছন দিয়ক তো মইতো কিয় কমিছন দিম মই অসমীয়া ল'ৰা মই এজন অসমীয়া যুৱক হিচাপে কাম কৰি আছোঁ পৰিয়াল পুহি আছোঁ কিন্তু মই কমিছন দিয়াটো কোনো প্ৰশ্ন নাহে তাৰপিছত মোক জবৰদস্তি তেওঁলোকে ওলাই যাবলৈ কয় মই নোলাওঁ তথাপিও তাৰপিছত নোলোৱা দেখি যোৱা 2020 চনৰ এপ্ৰিল মাহত 28 এপ্ৰিল আছিল খুব সম্ভৱ মই চাব লাগিব এই মোক কি কৰিলে পুলিচৰ বেবেজিয়া থানাৰ আউটপোষ্টৰ মানে ICN উঠাই লৈ যায় কোনো কাৰণ নোহোৱাকৈ উঠাই নি মোক 7 ঘণ্টা বহাই থৈছিলে সেই সময়ত নিউ বাতৰি পৰিৱহণ হৈছিলে আপোনালোকে নিশ্চয় মনত আছে তাৰপিছত মই বিভিন্ন কৰ্তৃপক্ষ পক্ষৰ ওচৰলৈ গ'লোঁ মোৰ বিষয়ে ক'লোঁ অৱগত কৰিলোঁ আকৌ বহুত কেইজনক ক'লোঁ আৰু যি দুজন আহিছিলে মোৰ ওচৰলৈ তেখেতসকলকো কৈছিলোঁ যে মোক কামটো ঘূৰাই দিয়ক মোৰ পৰিয়াল চলিবলৈ মোৰ উপাৰ্জনৰ পথ সেইটোৱেই কিন্তু তেওঁলোকে নামানিলে নমাত মই কি কৰিলোঁ তেওঁলোকে 3জন যুৱকক তাত নিয়োগ কৰি থৈছিলে মূলতঃ আপোনাৰ দীপাংকৰ দাস নামৰ এজন মূল কাৰোপিত আৰু নিপ বৰুৱা আৰু তেওঁলোকৰ লগত সুশীল গগৈ নামৰ এজন আছে আৰু তেওঁলোকে কাম ঠাই আছিলে মোক সোমাব নিদিয়াৰ কাৰণে মই সেই সময়ৰ মাননীয় আদালতত গোচৰ তৰিলোঁ মুনচিপ 1 তেতিয়া আছিলে এতিয়া চিভিল জাজ জুনিয়ৰ ডিভিজন 1 মই দুটা গোচৰ তৰিলোঁ এটা সাময়িক সকাহৰ কাৰণে মিছ কেছ আৰু এটা টাইটেল শ্বুট 37/2020 এইটো মিছ কেছ নাম্বাৰ আৰু 41/2020 সেইটো হ'ল টাইটেল শ্বুট আৰু যোৱা 2022 চনৰ 7 ফেব্ৰুৱাৰী তাৰিখে মুনচিপ কোৰ্টৰ পৰা মাননীয় আদালতে এটা ৰায় দিলে মোৰ পক্ষত ৰায় দিলে যে মই কাম কৰিব পাৰোঁ এলাউ কৰিলে তেওঁলোকক ইণ্টাৰফেয়াৰ কৰিবলৈ মানা কৰিলে কিন্তু সেই অৰ্ডাৰটো পোৱাৰ পিছতো মই কাম কৰিবলৈ গ'লোঁ কিন্তু তেওঁলোকে নামানে কোৰ্টৰ অৰ্ডাৰ নামানোতে মই আমাৰ সেই সময়ত ধনাৱত ছাৰ আছিলে এছ আৰক্ষী আৰক্ষী তেখেতৰ ওচৰলৈ গ'লোঁ তেখেতে চিভিল জাজ এজনক চিভিল মেজিষ্ট্ৰেটজনৰ কথা ক'লে মই তেতিয়া SGC ছাৰৰ ওচৰত গ'লোঁ SGC ছাৰে এটা লিখিলে OC ছাৰলৈ সদৰ থানা কচিয়ালৈ দিলে সদৰ কচিয়ে আমাৰ বিবেজি আউটপোষ্টলৈ দিলে বিবেজি আউটপোষ্টলৈ গ'ল এনকোৱাৰী কৰিলে কৰি পেলাই মোক আহি ক'লে তেওঁলোকে মানে নোৱাৰে কি কাৰণ তেওঁলোকক আঁতৰাব নোৱাৰে তাৰমানে মোক ক'লে যে আপোনাৰ পৰিয়াল চলিবৰ কাৰণে কিবা এটা লৈ থাকিব তাৰপিছত মইতো উপায় নাই কি কৰিম এতিয়া মোৰ ফালে পৰিয়াল যাওঁ মোৰ দেউতাৰ কেঞ্চাৰ পেচেণ্ট মোক হ'ল দেউতা ঢুকালে মাৰ কেঞ্চাৰ হ'ল একে 2022 আৰু 2023 মোৰ মা দেউতা ঢুকাইছে গতিকে মোৰ উপায় নাই কি কৰিম তেওঁলোকে দিম বুলি কৈ দুদিনমান পইচা তাৰপিছত মোক নিদিয়া হ'ল মোৰ দেউতাৰ ট্ৰিটমেণ্টৰ কাৰণেও পইচা নিদিয়া হ'ল তে মই চবকে সকলো পক্ষতে ক'লোঁ নাই উপায় নাই সেইদৰে কৈ মই পুনৰ আমাৰ সন্মানীয় আৰক্ষী অধীক্ষক সুশান্ত বিশ্বকৰ্মা ডাঙৰীয়াক ক'লোঁ তেখেতে আকৌ তেখেতক এনকোৱাৰী কৰিব দিলে এনকোৱাৰী কৰি একেই তেখেতো ট্ৰেঞ্চফাৰ হৈ গ'ল ইয়াৰ পৰা কোনো ন্যায় পোৱা নাই আজিলৈকে তেওঁলোকেই কাম কৰি আছে মই কাম কৰিব নোৱাৰোঁ মোৰ অৱস্থা পৰিয়াল একদম শেষ হৈ গৈছে মোৰ মানে আৰ্থিকভাৱে একদম জুৰুলা হৈ গ'ল কাৰণ ইনকাম চ'ৰ্চ মোৰ সেইটোৱে আছিলে গতিকে মই আজি আপোনালোকৰ মিডিয়াৰ জৰিয়তে সংবাদ মাধ্যমৰ জৰিয়তে সমগ্ৰ বিষয়টো সমগ্ৰ ৰাইজৰ তথা সন্মানীয় আদালতৰ বেছি গোচৰ কৰিবলৈ বিচাৰিছোঁ যে কি ব্যৱস্থা কৰা যাব এতিয়া উপায় কি আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ